Well, so what's up guys? Welcome back to another vlog. Pale ase amar Rana bhai, pale ase Pau bhai. Ki ela? Puai. So guys, azir content to olop khatarnak hoba jai ase. Karon ei bike khan dekhche na. Logam de ar aji endal. Aru e ben pipe e onjoli motor sot asu. E mechanic to ai bane ro. Ai pali logam. Korot gali ga. কি বতকে বেশি না বেশি অকল নহয় ঘৰত গালি পাৰিব বেয়া কথা আল্লাহ মানুহ বেয়া শুনিলে কি হ'ব আমাৰ ইচ্ছা আমাৰ বাইক না কি ক দে এতিয়া কোনটো আগ দে আইলি দেখাই আছো দে কি বতৰ কৰিলে আজি আহিছো মানে সেইখন গেৰেজত নহ'ল মানুহ নাই সেইকাৰণে আৰু একে আহিছো কাম আৰম্ভ কৰিব ধুনীয়াকে লগাম বাকী দাদা আছে হ'লে কেনে খবৰ আছে হ'লা এয়া সুধিছিলোঁ এই ভাল না মানুহটো অলপ ভাল লাগে চাই কেনে কেনে এটা কি হ'ব আজি কি ক'ব ঘৰত মোক দে লগাক দে দেখি থাকিম দে চাই থাক Teklis. Paling ni galan ada. Kyo de. Kalau lucu na, saya ini nak nabe. Kalau lucu apa ni? Itu saya dia ekdal dila hoy. Hah? Itu. Oh, ifal dia oleh gusi jam direct hoy. পুলিশে ধরলি আর গাড়িখান আব্বা কমফার্টার ধরছি মোক হলে একলা কাম কোনি দিছিল করবা এনকে কব ডাইরেক্ট নলে ঢুনেই পাগলা এসেছে ডাইরেক্ট ভেন পাইপডাল লগাৰ পিছত ষ্টাৰ্ট দিয়াটো বেলেগ পটাত কিলাকে জ্বালা আছে কিছু নালগে না একবার যে কলাইতে জলত রহে তো একবার আরো লাগে কি খবর আছে বলে আছে ন হ্যাঁ এই ব্যান পাইপ লগে আছে রে গালি হইছে দে হেৰি হ'ব নাই দে ইটস মিউট বিপ ইনকে দিম ayo kiai hai puta sawai puta dangar puta hah oh farmasit মোক আছে ৰখি বাইদেউ যাওক সোনকালতে পাই হয়ো লেখছি লগাব ওলছো ক'বা নৰো আৰু কি হয় I like boy. Hi. Humedi. Oh, negal.
গাইছ এক্সজস্ট ফিটিং হৈ গেল টেষ্ট কৰিব যাব একবাৰ আৱাজ দিছে না নাই এই শেট কি বইদোস সো গাইস ফাইনালি এক্সজস্ট লগে ললো ভাই চাব পাৰা তন্দে কি ধুনীয়া লাগছি ফালি ফালি আহিলো এতিয়া লগৰ ল'ৰা এটাৰ অলপ ৰিয়েকশ্যন ল'ম আমি এইটো মোৰ লগতটো আহি আছে চাব পাৰা তন্দে জুম কৰি দিছো অলপ এই আমাৰ বাবু আহিছে তো তাৰ ৰিয়েকশ্যনটো ল'ম মানে কেনে ৰিয়েকশ্যন তাক দেখো না ইতাক লাগি মই এক্সজস্ট ডাল মই বাইকৰ পিছফালে বাইকৰ চাই দিছো বহুত হেণ্ডাম চলি কিন্তু এই হেণ্ডসাম নহয় পাপু দি কেনে आवाज चेक करो आवाज मजा ना फाली बाजी फुल सिस्टम लगाइছে फुल सिस्टम बहुत ब्याज है কেনে কাফিলা আছে না মোর এতিয়া আজি ফালা হ'ব গাইস আজি ৰগৰ দিম আজি ৰগৰ তো এতিয়া অলপমান খোলা টাইমত দেখাই দিম আৱাজটো কেনেকুৱা লাগে বঢ়িয়া